দেখি চাই দেখোন মই কেনেকৈ ব্যস্ত হৈ থাকোঁ। সেইকাৰণে কৈ আছোঁ, আগৰ পৱন তুমি এতিয়া নহয়, বহুত সলনি হৈছা। তুমি বুজিবলৈ চেষ্টা কৰা, আৰু কেইদিনমানহে লাহে লাহে সকলো ঠিক হৈ যাব। আৰু এইকেইদিন তোমাৰ লগত কাজিয়া কৰি তোমাক মই বহুত দুখ দি আছোঁ, তাৰ কাৰণে চৰি। প্লিজ বেয়া পাই নাথাকিবা যে ভৱিষ্যতে এনেকুৱা এখন ঘৰত বিয়া হ'ম য'ত মোৰ শাহু শহুৰ জেঠাল বৌ দেৱৰ এই সকলোবোৰ থাকিব। কিন্তু নাই, সেই সপোনবোৰ মোৰ সপোন হৈ ৰৈ যাব যেন লাগিছে। মোৰো কেইটামান বস্তু কিনিব লগা আছিলে, বিমান থকা হ'লেও কথাটো বেলেগ আছিল। কিন্তু দেউতাক এইবোৰ বস্তু আনিবলৈ কেনেকৈ কওঁ? দিয়া মোনাখন দিয়া। দেউতা অলপ সোনকালে ঘূৰি আহিব। কিয়? নাই মানে আপুনি অহাৰ পিছত মোৰ অলপ ওলাই যাব লাগিব। বজাৰলৈ যাবা? কিবা আনিবলগীয়া আছে যদি মোক কোৱা, মই লৈ আহিম। দেউতাকনো সেইবোৰ বস্তু আনিবলৈ কেনেকৈ কওঁ? দোকানত গৈ কিনাৰ আগতে ভাল পোৱা বেয়া পোৱাটো আছেই। নিতা? অঁ দেউতা। কিবা ভাবি আছা? মই যাওঁ। নাই একো ভাবা নাই, আপুনি গৈ আহক দিয়ক। কি বস্তু লাগে মোক ক'ব নোৱাৰি নেকি? ছোৱালী মানুহৰ কিছুমান দৰকাৰী বস্তু থাকে যিবোৰ বজাৰ কৰিবলৈ সকলোকে ক'ব নোৱাৰি, গতিকে মোক তেনেকৈ নেভাবিবা। বিমান নাই যেতিয়া তাক ক'ব পৰা সকলোখিনি কথা মোক ক'ব পাৰিবা। Thank you.
ভগবান সকলোকে ভালে ৰাখিবা। পবনক অফিচৰ কামবোৰৰ পৰা অকণমান ৰেহাই দিয়া প্ৰভু, যাতে সি মোক আগৰ দৰে সময় দিব পাৰে আৰু যাতে মোৰ কথাত খং নকৰে। ভগৱান, দিয়াই অকণমান বুজি পোৱা কৰাই দিয়া। তাই মোক সকলো কথাতে সন্দেহ কৰে। মই বিচাৰোঁ তাইক যাতে আগৰ নিচিনাকৈ মই তাইক সময় দি থাকিব পাৰোঁ। ভগৱানৰ ওচৰত কি প্ৰাৰ্থনা কৰিলা তুমি? ভগৱানৰ ওচৰত কি বিচাৰিছোঁ সেইটো মই ভগৱানকহে ক'ম, তোমাক কেলে ক'ম? মোকো ক'ব নোৱাৰানে? নাই, মই অকল মোৰ মনৰ শান্তিৰ কাৰণেহে প্ৰাৰ্থনা কৰিছোঁ। তোমাৰ মনৰ শান্তি নে মোৰ মনৰ শান্তি? তোমাৰ মনৰ শান্তি আকৌ মই কিয় বিচাৰিম? কেৱল মোৰ মনৰ কথাটোহে কৈছোঁ। পিছে তুমি কি বিচাৰিলা? ময়ো কেৱল মোৰ মনৰ শান্তিটোহে বিচাৰিছোঁ। টিট ফৰ টেট। আচ্ছা, এইকেইদিন তুমি মোৰ পৰা বহুত অশান্তি পাই আছা ন? অঁ মেম, নাই মই দিয়াৰ লগত মন্দিৰলৈ আহিছিলোঁ। তাইক মই ঘৰত ড্ৰপ কৰি অফিচলৈ গৈ আছোঁ। কি ক'লে? লোকেশ্যন? অ'কে, মই এতিয়া পঠিয়াই দি আছোঁ। ঠিক আছে। মেমে লাইফ লোকেশ্যনটো বিচাৰিছে যে, কথাটো কি? দেউতাৰ কথা কোৱা ষ্টাইলটো অলপ বেলেগ ধৰণৰ। বিমানক যি কথা ক'ব পাৰোঁ বা এজন হাজবেণ্ড হিচাপে দোকানত বস্তু কিনিব যাবও দিব পাৰোঁ, কিন্তু দেউতাক কেনেকৈ কওঁ? সকলো কথা ক'বলৈ লাজো লাগে। তেখেতে বা আকৌ মোক কি ভাবিছে? এই, বিমানকে কথাটো ক'ব পাৰিম। সিয়ে অনলাইন অৰ্ডাৰ কৰি দিব পাৰিব, মই ৰিচিভ কৰিব পাৰিম। শুনাচোন, দিয়া লাগিলে তুমি যিমানেই যি নোকোৱা কিয়, কথাটো মই সহজভাৱে ল'ব নোৱাৰোঁ। কিয়? কেনেকৈ সহজভাৱে লওঁ? মেডামে ফোন কৰি তুমি ক'ত আছা সোধালৈকে ঠিকেই আছে, কিন্তু তোমাৰ লাইফ লোকেশ্যন বিচৰা কথাটো কিবা হজম হোৱা নাই। তোমাৰ প্ৰতি মেডামৰ সেইখিনিও বিশ্বাস নাই নেকি? বিশ্বাস অবিশ্বাসৰ কথা নাহে, মেডামে কিজানি এনেই বিচাৰিছিল লোকেশ্যনটো। এনেই লোকেশ্যন বিচৰা মই কোনো ৰিজন দেখা নাই। আচলতে সন্দেহ কৰিছে তোমাৰ ওপৰত। কিজানি ডিউটি নকৰি ঘৰতেই শুই আছা? সন্দেহ কৰিছে যদি কৰিছে আৰু, তাত তুমি কিয় ইমান লাগি আছা? তেওঁ আমাৰ বছ, গতিকে অফিচৰ এমপ্লয়ক সন্দেহ কৰাটো স্বাভাৱিক কথা। হাই পবন, মেম আপুনি ইয়াত? অঁ, তোমাক ছাৰপ্ৰাইজ দিবলৈ আহি গ'লো। মোক ছাৰপ্ৰাইজ দিবলৈ? এনেই ধেমালি কৰিছোঁ অ'। আচলতে এটা বিশেষ কামত ছেক্ৰেটেৰিয়েটলৈ যাব লগা আছে। তুমি অফিচলৈ গ'লে দেৰি হ'ব কাৰণে তোমাৰ লাইভ লোকেশ্যনটো লৈ ইয়ালৈ গুচি আহিলোঁ। অ'কে মেম। মেম এইজনী দিয়া, মোৰ ৱাইফ। নাইচ টু মিট ইউ। থেংক ইউ। তোমালোকৰ প্ৰাৰ্থনা কৰা হ'লনে? হৈ গ'ল মেম। তেনেহ'লে দেৰি নকৰিবা, ব'লা। কি হ'ল, এনি প্ৰব্লেম? মানে মেম, তাইক ঘৰত ড্ৰপ কৰিব লাগিছিলে। তুমি আকৌ তাইক থৈ অহালৈ বহুত দেৰি হ'ব। মিনিষ্টাৰক আমি লগ নকৰিলে বহুত বেয়া কথা হ'ব। তুমি গাড়ীখন লৈ যাব পাৰিবানে? পাৰিম, তুমি যোৱা। এয়াহে স্মাৰ্ট ছোৱালী পৱন, মই গাড়ীতে ৰৈছোঁ, তুমি আহা। তুমি বেয়া নাপাবা, মই আজিও তোমাক সময় দিব নোৱাৰিলোঁ। চাবি পাতলোৱা।
আজি কিমান দিনৰ মূৰত যে এনেকৈ ঘৰতে বহি খাব পাৰিছোঁ। আচলতে কি জান, বাহিৰত যিমানেই ড্ৰিংকছ নকৰোঁ, এনেকৈ ঘৰতে বহি খোৱাৰ মজাই বেলেগ। আণ্টি নাই কাৰণেহে, নহ'লে এনেকৈ কৰিব পাৰোঁনে? এই তোৰ মাইকীটোৱে কিবা মাৰক কথাটো লগাই নিদিয়েতো। তই এনেই টেনশ্যন লৈ থাক, ৰহ তাইও আমাৰ লগত পেক ল'ব লাগিব। হা, তাইও মাল খায় নেকি? নাজানো খায় নে নাখায়, কিন্তু হেবিটটো কৰাব লাগিব, নহ'লে ঘৰত পাৰ্টনাৰ এটা ক'ত পাবি? তই কিন্তু সোনকালে বিয়া পাতি বহুত ভুল কাম কৰিলি দেই, আগৰ তাই পাৰ্টি কৰাটো তোৰ একেবাৰে বন্ধ হৈ যাব। পাগল হৈছ নেকি? বিয়া পাতিলো কি হ'ল, পাৰ্টি আগৰ দৰে চলি থাকিব। যিমানেই ট্ৰাই কৰ, এই বেচেলৰ লাইফ আৰু মেৰিড লাইফ তই একো কৰিব নোৱাৰ। ঠিক হয় কথাটো, কিবা এটা মানে বান্ধোনত সোমাই যোৱা হৈছে। মই এইবোৰ বান্ধোন চান্ধোন নামানো, মায়েহে বোৱাৰী আনিছে, আপোনাৰ নাই নহয়। বাইদেউ, কি হ'ল বাইদেউ, মনটো মাৰি আছে যে? হা, একো হোৱা নাই অ বাইদেউ। আপুনি আজি মন্দিৰৰ পৰা অকলে অকলে গুচি আহিল যে, দাদা বাহিৰে বাহিৰে অফিচলৈ গ'ল নেকি? অঁ, আজি মন্দিৰৰ বাহিৰত দাদাৰ বছগৰাকীক লগ পালোঁ, তেখেতৰ লগতেই একেলগে অফিচলৈ ওলাই গ'ল। অঁ হয় নেকি বাইদেউ, দাদাৰ বছজনী দেখাত কেনেকুৱা, ধুনীয়া নে? অঁ ধুনীয়া। অ' সেইকাৰণে আজিকালি দাদাই অফিচত বেছি সময় থাকে। কি ক'লি বাইদেউ? এটা কথা কি জানে, এই মতা মানুহবিলাকৰ কোনো গেৰাণ্টি নাই, কোনটো সময়ত কোন বেলেগ মহিলাৰ প্ৰতি আকৰ্ষিত হয় একো ঠিক নাই। আপুনি দাদাৰ প্ৰতি অলপ চকু দিব। অঁ মই ভাতকেইটা বনাওঁগৈ, এইটো ল। মণিয়ে এইবোৰ কি কৈ গ'ল, যদি তাই কোৱা কথাবোৰ সঁচা হৈ যায়। নাই নাই, এনেকুৱা কেতিয়াও হ'ব নোৱাৰে, মই কেতিয়াও এনেকুৱা হ'বলৈ দিব নোৱাৰোঁ। এতিয়াৰ পৰা ময়ে অলপ সাৱধান হ'ব লাগিব। ইমান দেৰি হ'ল, তাৰ এতিয়ালৈকে আহিবলৈ সময় হোৱা নাই। ৰাতিপুৱা 9টাতেই ওলাই যায় আৰু ঘূৰি আহোঁতেও ৰাতি 9:10 বাজে। এনেকৈ বাৰু কোনোবাই ডিউটি কৰে নেকি? ঘৰত সময় দিব নোৱাৰা কাম কৰি কি লাভ? তাৰ আজি মোক ঘৰত থবলৈও টাইম নহ'ল। মেডাম একেবাৰে মন্দিৰত গৈ ওলালগৈ। হেল্ল' কোৱা। হেল্ল' ক'ত আছা? অফিচতে আছো। আৰু কিমান দেৰি? অলপ সময় লাগিব। সোনকালে আহা না, মই ভাত বনাই ৰৈ আছো। তুমি নহ'লে খাই লোৱা, মোৰ দুটামান কাম আছে, সেইখিনি শেষ কৰি মই গৈ আছো। নালাগে, তুমি সোনকালে আহা, একেলগে খাম। হ'ব দিয়া, ৰাখা। তোমাৰ লগত কথা পাতি থাকিলে মোৰ অফিচৰ কামবিলাক শেষ নহয় নহয়। বেছেৰিলৈ বেয়াই লাগে, সদায় সদায় তোমাৰ কাৰণে ৰৈ থাকিব লাগে।
মোৰ ফালৰ পৰা তাইক চৰি ক'বা দেই। নাই মেম, আপুনি তাক চৰি ক'ব নালাগে। আচলতে আগৰে পৰা তাইক বহুত মৰম দিলোঁ যে, সেইকাৰণে এতিয়া সৰু সৰু কথাতে খং কৰে। সেইকাৰণে মই বিয়া হোৱা নাই। বিয়াৰ আগতে যিখিনি ভাল পোৱা মৰম থাকে, বিয়াৰ পাছত কেয়াৰ কৰিবলৈ এজনৰ হাততো সময় নাথাকে। আৰু যদি তুমি বেছিকৈ সংসাৰক সময় দিবলৈ যোৱা, তেনেহ'লে প্ৰফেচনেল লাইফটোত প্ৰভাৱ পৰে। ইয়েছ মেম। এতিয়া চোৱা, মই ফ্ৰী হৈ আছোঁ কাৰণে দিনে ৰাতিয়ে কাম কৰি থাকিব পাৰিছোঁ। এটা কথা ঠিক যে মানুহক সংগ লাগে, কিন্তু সেই সংগ লাগিল বুলিয়েই কাৰোবাৰ লগত বিয়া হোৱাৰ একো প্ৰয়োজন নাই। বয়ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ড হ'লেই হ'ল। আপুনি কোৱাটো সঁচা, কিন্তু দিয়া আৰু মোৰ ৰিলেশ্যনশ্বিপটো বহু বছৰৰ যে, সেইকাৰণে ইমান দিন ৰোৱাটো সম্ভৱ হৈ নুঠিল। ঠিক আছে বাৰু, তোমাৰ কথাখিনি মই বুজিলোঁ। কেৱল এটা কথা মনত ৰাখিবা, তোমাক মই কামত ভাল পোৱাৰ লগতে তোমাৰ পাৰ্চনেলিটিটোও মই ভাল পাওঁ। অনবৰতে সেইকাৰণে তুমি মোৰ ওচৰত থকাটো বিচাৰোঁ। মোক অলপ ভালকৈ সময় দিয়া, জীৱনটোক মই তোমাক বহুত আগুৱাই নিম। মদাহী গিৰিয়েকৰ কাষত ঘৈণীয়েকে বহি লেকচাৰ মাৰি থাকিলে গিৰিয়েকৰ সন্মান বাঢ়ে নেকি? প্ৰয়োজনীয় বস্তুখিনি আনিলানে? ক'তনো আৰু কিনা হ'ব, মই কিন্তু এখেতক ফোন কৰি কৈ দিছোঁ অনলাইন অৰ্ডাৰ কৰিবলৈ, মই ইয়াতে ৰিচিভ কৰি ল'ব পাৰিম। তুমি এইবিলাক কথাৰ কাৰণে তাক ফোন কৰিব নালাগে নহয়।